নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ' পৰা স্বাগতম জনাইছো মোৰ চেনেল দীপদিদি ব্লগ শ্ব'লৈ। আৰু এতিয়া যাব ওলাইছো KGF চেপ্টাৰ 2 চাবলৈ। আৰু কিন্তু কেছটো হৈছে কি, আমাৰ পাঠশালাত যিটো চিনেমা হল আছে তাত অনলাইন বুকিং বন্ধ হৈ আছে। মানে চ' মানে যাই কিনে টিকটটো ল'ব লাগে, চ' পাওঁ না নাপাওঁ একো ৰিক্স নাই। কিন্তু নিশান্তই যাই পাইছে, মই গেলি হ'ল। আৰু যদি পাওঁ চাম, নাপালি নাই। আৰু আমেৰিকাৰ পৰা আহি আৰু নেপালৰ পৰা আহি ডাইৰেক্ট বজালিৰ ৰাস্তাত স্কুটি চলাব ধৰিছোঁ মই। মানে আমেৰিকাৰ কথাটো মোৰ হোৱাটছআপ কণ্টেক্টত যিখিনি মানুহ আছে সেইখিনি বাৰু বুজি পাইছে আমেৰিকা বুলি কিয় ক'লোঁ মই। আৰু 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 আজি ৰাতি এখন ফাংচনো আছে কাঠলমুৰিৰ ফালে, যাম বুলি ভাবি আছোঁ যদি বতৰ পাতি ঠিকে থাকে। থাকে আৰু জানেই কিমান কম আৰু ফাংচন লাভাৰ বুলি। আৰু যাই কিনে নাচিম পাগিম পূৰা একদম। কিন্তু ব্লগৰ ক্লিপ বেছি নলওঁ আৰু ফাংচনত কিমানো দেখাম বাৰু, দুটা বা এটা কিবা ক্লিপ দেখাই দিম বাৰু। আৰু আমাৰ ইয়াতে দাইদেউ বিহু দিব আহিছে, চলাত প্ৰৱেশ কৰি দিলোঁ। আৰু আমাৰ বৰহুং বিহু দিব আহিছে নেকি, বিহু পাৰ্টি নেকি। আৰু আগত এয়া নাচনী ক্ৰছ লৈয়ে যাওঁ নেকি, নেনো বাৰু। লাইন লাগি আছে বাবা, তো আহি পালোঁ আৰু আৰামছে টিকট পাই যাম, মানুহ বেছি নাই, নিকুৱে আছে তাতে লাইনত। চ' পুৰা একদম KGF। তো এনে অলপ খাবলৈ ল'লোঁ বাৰু, তো মানুহ অলপ হৈছে বাৰু নহয় নহয়। আৰু এইগিলা এই লৈ কিনে ৰখি আছোঁ, ফিল্ম শেষে হোৱা নাই। শেষ হ'লে আৰু এণ্ট্ৰি কৰিব দিলে আমি যালোঁ আৰু। আমি বা ভাই ই মোক গাইজ দেখছে না, এই উইণ্ড' ছিটটোৰ পৰা উঠাইছি। আমি আহি পালো ভিতৰত বৰ্তমান। তো সিনেমা শেষ, আন্ধাৰ হৈ আছে, অলপ ব্ৰাইটনেছটো বাঢ়াই দিওঁ বাৰু। ছেকেণ্ড শ্ব' চাই যাম বুলি ভাবিছোঁ ৰ, কি কয় ছেকেণ্ড শ্ব' চাই যাম। ছেকেণ্ড শ্ব' ভাল লাগছে বিলিংখান। তো ইয়াতে ফাংচন চলি আছে, এক পাইছিলোঁ আৰু ফাংচন বুলি ক'লে জানেই। পিছে মোৰ লাগছে হাগা, হাগা লাগে অলপ প্ৰব্লেম নাই হাগলা নাই তোৰ হাগা লাগে। এতিয়া মোৰ হাগবাও জাগা নহয় নিচি, আৰু হাগা লাগি থাকিলে ডান্স কৰিবও নোৱাৰি, আৰু উপায় নহয় নিচি। তো যোৱাকালি ৰাতি ফাংচন চাই আহিলোঁ, বহুত দেৰি হ'ল। আৰু ৰাতিপুৱা উঠি উঠোতে এটামান বাজিছে, তাৰপিছত এতিয়া আজি বিহু চাব যাই আছোঁ। যিহেতু বিহু বুলি ক'লে আৰু বিহু আৰু আমাৰ অসমৰ মানুহ আমি, তো বিহু বুলি ক'লে আৰু বিহু আৰু বেলেগ না, বিহু ইনকে নিৰ্দিষ্ট কথা চাবা জানে। তো মুকলি বিহু চাবা যাই আছোঁ এতিয়া ব্লক। তো ফাইনেলি ডিউকত বহি ল'লোঁ। তো ইয়াৰ পৰা অফ ৰোডিং ষ্টাৰ্ট। আৰু স্কুটি চলাই চলাই বাইক চলালে মানে কি কম, ফিলটোৱে বেলেগ আহি যায়। মানে তাতে আৰু ডিউক চলাই আছোঁ আৰু এনেকুৱা বয়া ৰাস্তাত, তো মানে নেক্সট লেভেল, নেক্সট লেভেল বুলি ক'ব পাৰি। আৰু কি ক'ব দে আৰ, আৰু বাইক এখন ল'ব মন আছিল আৰু চুপাৰ এলাৰ এটা নহয় যে চুপাৰ বাইক ল'ব মন আছিল, ল'বি দে আৰ নকম আৰু। আৰু এইবিলাক গাঁওজনা আৰু এইবিলাক নাচনী আহি গৈছে, আৰু ইয়াতে পুৰা নাচনী নাচনী একদম আহি। আৰু এজন চিনাকি মানুহ লগ পালোঁ, ভৱেশ বড়ো। আর বিহু দেখে আছো মই অলপ পাছত। এ তুলে কৰিলে
guys, bihu salu dah, atas salu matra, basicnya imanu saya dah pan hari na, jawab ulang. Ini video tu yaite khutam guru, aru yalu ke saya jadi bhal lagi jenah like, share, comment, ekko kuri mana lagi, kali video bor hampurna kuri sale hol, aru, jodi agolah video belak saya dapat bisanya, lalu subscribe kuri luaru biar asu, nak apa jenah, biar asu, to biar kam pura start, kindo, agor bar mau biar kam start hol logo lagi. Vlog tu down lagi, selain itu ibar mau down lagi tu. No tension vlog akhir aku, biar noh es jia aku vlog akhir aku. Aru bro se, bro is halu isi, to itu sahong. Aru eh vlog tu yate, khutam kuru tata bye bye kalau kita bomb.